যে উন্নয়নৰ পক্ষত ভাৰতবাসী আছে ভাৰতীয় মানুহ উন্নয়নৰ পক্ষত আছে এটো পুনৰবাৰ প্ৰতিমান কৰিলে আৰু ইটোৱে মানে 2024 চনত আজি ঘোষণা কৰি দিল ৰাইজক কতই ৰাইজে ঘোষণা কৰি দিল যে 2024 চনত পুনৰবাৰ ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ আহি আছে সন্মানীয় নৰেন্দ্ৰ মোদীজী পুনৰ আমাৰ প্ৰধানমন্ত্ৰী হৈ আছে গতই বিশ্বৰ নেতা হৈ আছে এখিনি আমাৰ ৰাইজলৈ দীক্ষিত মই আৰু কথা পাতিবলৈ যত্ন কৰিম অকণমান যদি সুবিধা পাওঁ বহুত বহুত ভাল লাগিছে কাৰণ আমি বহুত আশাৰে বাট চাইছোঁ কাৰণ সমগ্ৰ দেশতে কৈ আছে যে এইটো আমাৰ 24ৰ কাৰণে ছেমি ফাইনেল বুলি কৈ আছিল কাৰণ এতিয়া ছেমি ফাইনেলটো আমি জিকিলোঁ তেন্তে ফাইনেলটো আমি নিশ্চিত আমাৰ যথেষ্ট প্ৰধানমন্ত্ৰী আমাৰ তৃতীয়বাৰ কাৰণে প্ৰধানমন্ত্ৰী হ'ব গৈছে আমি বহুত আশাবাদী আৰু আমি যুৱ প্ৰজন্ম হিচাপে বহুত আশাবাদী কাৰণ আমাৰ চৰকাৰখনে বহুত যুৱ প্ৰজন্মৰে কাম কৰি আছে আৰু আমি আশাবাদী সমগ্ৰ ভাৰতবৰ্ষত আমি এইবাৰ 400+ যিটো আমাৰ চৰকাৰ যিটো আমাৰ চৰকাৰে টাৰ্গেট কৰিছে আমাৰ সংগঠনে যিটো টাৰ্গেট কৰিছে 400+ আমি ৰেডি আছোঁ আৰু অনাগত দিনত আমাৰ যিটো আমাৰ গোৱালপাৰা জিলাৰ যিটো যুৱ সংগঠন আছে যুৱ মৰ্চা যিটো সমগ্ৰ একদম বুথ স্তৰলৈকে যুৱক যুৱতীৰ কংগ্ৰেছে গোটেই ভাৰতবৰ্ষত জাত পাতৰ ৰাজনীতি কৰিব বিচাৰে কিন্তু দেশৰ জনসাধাৰণে বিকাশৰ ৰাজনীতিত পোষকতা কৰে সেইকাৰণে ভাৰতীয় জনতা পাৰ্টীয়ে সকলোকে লৈ সকলোৰে বিশ্বাস লগত লৈ বিকাশৰ ৰাজনীতি কৰি আছে বাবে আজি ভাৰতবৰ্ষৰ জনসাধাৰণে দেখুৱাই দিলে যে আমি বিকাশৰ লগত আছোঁ আমি জাত পাতৰ ৰাজনীতিৰ লগত নাই দেখিবলৈ পোৱা গৈছে বিজেপি কৰ্মীসকলৰ মাজত এনেদৰে আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে সহযোগী বিৰোধী সঞ্জীৱে দেখুৱাইছে আৰু আমি দেখুৱাইছোঁ এক উখল মাখল পৰিৱেশ বিশেষকৈ যি চাৰি ৰাজ্যৰ ফলাফল সেই ফলাফললৈ আছোঁতে বিশেষকৈ বিজেপি কৰ্মীসকলক অধিক উৎসাহিত কৰা দেখিবলৈ পোৱা গৈছে আৰু এনেদৰেই তেওঁলোকে আনন্দ ফূৰ্তি কৰিছে আবিৰৰ ৰঙেৰে তেওঁলোকে এক প্ৰকাৰ ৰঙীন হৈ পৰিছে তেওঁলোকে আতচবাজি প্ৰদৰ্শন কৰিছে ধন্যবাদ জনাইছোঁ।